আজি গৰুজনী গাটো বেয়া, আজি কিন মানুহ পায় তিনিদিন হ'ল। তেওঁ ছাৰলে ফোন কৰিলে, ছাৰে তেওঁক পঠিয়াই, ছাৰলে ফোন কৰিলে, ছাৰজনৰ নাম কি, মোহন ভৰালী, মণিমাটি ডক্টৰ, ভেটেনেৰী ডক্টৰ মোহন ভৰালী। তেওঁক ফোন কৰি মাতিলে, তেওঁ ফোন নাহিলে, নাহি তেখেতক পঠিয়াই দিলে। তেখেতে চাই পিনে কোন বুলি কৈছে ডক্টৰে আপোনাক, চন্দন দাস ডক্টৰজনে যে আপোনাক এইজন এজন পঠাই দিলে ডক্টৰে, কি মোক নাই কোৱা, তেওঁহে কৈছে মোক বোলে ডক্টৰে পঠিয়াই দিছে বুলি। তেওঁ কি বুলি পৰিচয় দিছে আপোনাক, ছাৰৰ লগত থাকোঁ বুলি কৈছে। তাৰপিছত তেওঁৰ লগত কথা হ'লে, কথা পাতিলে, পতাৰ পাছত বোলে হেৰি গৰুজনী ফটো একপি দি দিবলৈ ক'লে, ফটো দি পেলাই তেওঁ ঔষধ দিছে, বেজী দিছে, ঔষধ তেওঁক মাতিলোঁ, নাহিলে। তাৰপিছতে মই মাতিলোঁ, তিনিদিন মাতিছোঁ, তেওঁ এদিনো অহা নাই মোক গৰুজনী চাবলৈ। মৃত্যুৰ আগ মুহূৰ্তত ঠিকে আছিলে, তাৰ ভাল গুৰি পৰিছে। তাৰপিছত তেওঁ সি তেওঁ অহাৰ আগে আগে শুইছে, শোৱাৰ পাছত মই বোলো গৰুজনী শুই আছে, চোৱাচোন পেটটো বেছিকৈ অকণমান ফুলা নিচিনা হৈছে, আৰু হেৰি এইটো বুলি কয় কি পকৰ ভূমটো ওলাই আহিছে, কি হৈছে চোৱা। তেওঁ চালে, চাই পেলাইনি তেওঁ বেজী দৰৱটো ক'ত আছে, গোটেই দৰৱটো খুৱাই দিলে বটল, ডক্টৰে এইটো খুৱাই দিবলৈ কৈছে বুলি। তাৰপিছত তেওঁ গৈ নেপালেগৈ, গৰুজনী মৰি থাকিলে। ডক্টৰ মোহন ভৰালী বৰ্তমান পুৰণি মাটিৰ ৰাজ্যিক পশু চিকিৎসালয়ৰ পশু চিকিৎসক হিচাপে নিয়োজিত হৈ আছে। আজি টেকেলা গাঁৱত এভিন অভিলাস চেকেণ্ড টেকেলা গাঁৱে হয়, টেকেলা গাঁৱত আপোনাৰ এটা এনিমেলৰ মানে পেট ফুলা সংক্ৰান্তত মানে ট্ৰিটমেণ্ট কৰা হৈছিলে, কিন্তু মানে আপোনাৰ ট্ৰিটমেণ্টটো আপোনাৰ কেতিয়াবা কি হয়, পেট ফুলাটো সাধাৰণতে ব্লড যিটো আমি কওঁ, সদায় ড্ৰাই ব্লড হয় বা ফুটি ব্লড, এনেকুৱা কি হয়, আমি সদায় মানে কি হয় প্ৰপাৰ কজটো জানিব লাগে হয় কোনটো কাৰণে প্ৰব্লেমটো হৈছে। যেতিয়া মই অ'নাৰক মানে পোনপ্ৰথমে আমি সদায় যেতিয়া হিষ্ট্ৰীটো সোধোঁ যে কি কাৰণে হৈছে, তেওঁলোকে মানে প্ৰপাৰ ইনফৰ্মেশ্যনো মোক দিয়া নাছিলে, যে আমাৰ ঘৰতে আছিলে, তেওঁ মানে মানে কি খাইছে সেইটো ভালকৈ তেওঁলোকৰ হিষ্ট্ৰীটো ইমান গম নাপায়। পিছত যেতিয়া আমাৰ হস্পিটেলত যেতিয়া হেল্থ ৱৰ্কাৰ আহি পেলাই সুধিছিলে, তেতিয়া মানে দুই তিনিবাৰ সোধাৰ পিছত তেওঁলোকে ক'লে যে চাৰি আশী কল একলে খাইছে বুলি কৈছে। চাৰি আশী কল, এতিয়া মই আপোনাক জনাব খোজোঁ যে যিবিলাক ৰুমিনেণ্ট এনিমেল হয়, ৰুমিনেণ্ট এনিমেলবিলাকো আমি সাধাৰণতে মানে কাৰ্বহাইড্ৰেট ৰিচ মানে ফুডবিলাক দিলে মানে অকণমান অসুবিধা হয়, তেওঁলোকে সোনকালে ডাইজেষ্ট কৰিব নোৱাৰে, আল্টিমেটলি কয় মেটাবলিক এচিডোচিছ বা আপোনাৰ ডাই ব্লড বা ফুটি ব্লড পৰ্যন্ত হ'ব পাৰে। আৰু এইটো এটা ইমাৰ্জেঞ্চি কেছ, আৰু এই ইমাৰ্জেঞ্চি কেছত আপোনাৰ কি হয়, ট্ৰিটমেণ্ট দিলেও কেতিয়াবা আপোনাৰ 50-50, ধৰক কিছুমান এনিমেলত ৰেচপণ্ড কৰে, কিছুমানে ৰেচপণ্ড নকৰে। এতিয়া মই আমাৰ মোৰ ক্ষেত্ৰত যেতিয়া মানে মই আপোনাৰ মই কামৰ লগত জড়িত, মই ৰাতিপুৱাই যাওঁ আপোনাৰ গধূলি সোমাওঁ, মই বেলেগ একো বিশেষ নাজানো। মায়ে কৈছে যে আপোনাৰ গৰুজনী গেছ হৈছে, কল খালে চাগে সেইকাৰণে গেছ হৈছে, ঘাঁহটো সদায় খায়ে থাকে, ঘাঁহ আপোনাৰ সেইটো মানে বেলেগ একো নাই, কিন্তু কল খুৱাইছিলে নেকি, কল খাইছিলোঁ, কিমান খুৱাইছিলে কল আপোনাৰ চাৰি আশী আনিছিলোঁ, দুআশী এতিয়াও আপোনাৰ মৃত্যু হোৱা আগ মুহূৰ্তত কিমান কিমান সময় মৃত্যু হোৱা নহয়, মৃত্যু হোৱাৰ পৰা আপোনাৰ চাৰিদিনৰ আগত খুৱাইছিলোঁ কলটো, চাৰিদিনৰ আগতে ছাৰলৈ আমাৰ ফোন কৰিছোঁ, আমাৰ যিজন আপোনাৰ ভাইটি লগৰজনো যিজন আছে তেওঁলৈও ফোন কৰিছিলোঁ, দেই গোটেইকেইজন আহিছে, এজন কি হয় চিকিৎসক হয় নে কি হয়, তেওঁ চিকিৎসক নহয় ভাইটি লগৰহে, তেওঁ খালি তেওঁ আপোনাৰ হস্পিটেলত থাকে, আৰু তেওঁ পঠাইছে তেখেতক, ছাৰে পঠিয়াইছে বুলি কৈছে, বাকী মই ছাৰৰ নামটোও নাজানো, আজি এতিয়া আপোনাৰ কি কয় এতিয়াহে গম পাইছোঁ যে আপোনাৰ এজন বা এনেকুৱা হয় ছাৰ এনেকুৱা হয়। তোমালোকে কি বিচাৰিছা, মোক একো বিশেষ নালাগে, মোক গৰুজনী লাগে, মই এইজনী গৰুৱে লাগে, মোক গৰুজনী লাগে, মোক বেলেগ একো নালাগে, মোক এই গৰুজনীহে লাগে। গৰুজনী মানে কি হয়, গাভিনী গৰুজনী মাত্ৰ যদি আপোনাৰ এটা গেছৰ দৰৱ যদি গোটাগুটিকৈ পেটৰ ভিতৰেদি, মুখেদি নহয় দেই, পেটৰ ভিতৰেদি যদি আপোনাৰ গেছৰ দৰৱটো ভৰাই দিয়া হয়, তেতিয়া গৰুজনী সেই টাইমত কি কৰিব মানে, আপোনাৰ গাভিনী গৰু আপোনাৰ কাইলৈ পৰহিলে গৰুজনী জগিবই আপোনাৰ সেইজনীকো, কাৰণ ৰাতিপুৱালৈকে গৰুজনী ঠিকেই আছে। আপোনাৰ কোনো কি কাৰণে হৈছে বুলি ভাবিছে, মৃত্যু মানে আপোনাৰ সেইটো আপোনাৰ ৰং ট্ৰিটমেণ্ট মানে আপোনাৰ এইটো, কাৰণ কি হয় মোৰ গৰুজনীত মানে আপোনাৰ এনেকুৱা এটা মানে সেইটো মানে প্ৰযোজ্যই নহয়, আপোনাৰ এটা গেছৰ দৰৱ তেওঁ পেটৰ ভিতৰেদি ভৰাই দিছে ডাইৰেক্টলি, মানে আপোনাৰ গেছ বেজিয়ে দিয়ে, আপোনাৰ ক'ত কেনেকৈ কি হৈছে মানে সেইটো কোনেও নাজানে, কি জানে কোনো, আৰু তেওঁতো ছাৰে কৈয়ে গৈছে অলৰেডি যে কি হয় কি কয়, তেওঁ আপোনাৰ মেডিচিনৰ বিষয়ে নাজানে, কি নাজানে, মোক মেডিচিনটো আনিবলৈ কৈছে, ছাৰে কৈছে সেইটো মতে মই আনিও দিছোঁ, দুটা আনি দিছোঁ, তেওঁ এটা কিন্তু আপোনাৰ গোটেই গুটি আপোনাৰ তেওঁ সেই পেটত ভৰাই দিছে, গৰুজনী পেটত পেটেই দি মানে আপোনাৰ বেজিয়ে দি আপোনাৰ চিৰিঞ্জে দি। কি হ'ল ঘটনাটো, কি হ'ল আচলতে, এইটো মই আমাৰ পনিমাটি থৈ দি আহিছিলোঁ, পনিমাটি পশু চিকিৎসা বিভাগৰ পৰা আহিছিলোঁ, তাৰপিছত মই ছাৰৰ থ্ৰুৱেদি মানে এইটো হেৰি কৰিছিলোঁ, কোন ছাৰ, ডক্টৰ মোহন ভৰালী ছাৰ, তাৰপিছতে ছাৰে এনেকৈ দৰৱ চৰব লিখি দিলে, সিহঁতৰ মই ছাৰৰ নাম্বাৰ দি পেলাই কথা পতাই পেলাই গৰুজনী চিকিৎসা কৰিছিলে, চিকিৎসা কৰিছে মানে ছাৰৰ যি থ্ৰুৱেদি মানে কামটো কৰিছিলোঁ, মানে ডক্টৰে আপোনাক পৰামৰ্শ দিছে কৰিবলৈ, ছাৰৰ মানে আমি কিবা এটা হেৰি ছাৰৰ পৰামৰ্শটো লৈ পেলাইহে আমি কিবা এটা হেৰি কৰোঁ। আপুনি এনেই এই বিভাগৰ হয় নহয়, আপুনি চিকিৎসা কৰিব পাৰেন, চিকিৎসা মানে আমাৰ আপুনি গৰুৰ যিটো পশু চিকিৎসা খালে আপুনি ঔষধ দিব পাৰে নোৱাৰে, আমাৰ টেকনিচিয়ানো হয়, আপুনি ঔষধ দিব নোৱাৰে, ঔষধ দিব মানে ছাৰৰ থৈ দিয়ে আমি খাচী চাচি যিটো আমাৰ কৰিবলগীয়া, মানে ছাৰে আজি আমাৰ এইডোখৰত
কথা মানে পটাই দিছে আপুনি যাই বেছি দিলে সেটো আপুনি পাৰে জানো সেটো বিভাগ আপোনাৰ হয় সেটো সেটো বিভাগ আমাৰ হেৰি নহয় কিন্তু মানে ছাৰৰ থ্ৰুৰেদি আমি কেস কৰিব মানে কিবাটা যদি কৰে নহয় সেটো আমি মানে আপুনি কৰিব নোৱাৰে কিন্তু আপুনি বেলেগক সুধি পেলাই মানে আমি ছাৰ যদি আমি হস্পিটেলৰ ফালৰ পৰা কিবা কিবা এটা পঠাই বা ক'ৰবাত এটা বেজি এটা মাৰি থৈ আহিব লাগে আমি সেইটো মাৰি দিব পাৰি আপুনি ডক্টৰ হয় জানো ডক্টৰ নহয় আপুনি কম্পাউণ্ডৰ নেকি আপুনি কম্পাউণ্ডৰ নহয় কম্পাউণ্ডৰ নহয় আমাৰ আমাৰ মৈত্ৰী মৈত্ৰী মানে আপোনালোকে যিখিনি মানে আমি যিটো টেকনিচিয়ানৰ হেৰি আপোনাৰ বেজি দিয়া অধিকাৰটো কোনে দিলে আপোনাক নাই বেজি দিয়া অধিকাৰ মানে আমাৰ ছাৰৰ থ্ৰুৰেদি আমি কিবা এটা কৰিব পৰা আমাৰ হেৰি থাকে মানে ডক্টৰে আপোনাৰ পৰামৰ্শ দিয়ে তহঁতে ছাৰৰ যদি যিটো ছাৰৰ পৰামৰ্শ দিয়ে আমি সেইটো কাম কৰিব পাৰি আজি গৰুজনী কি দিছিলা তুমি মানে যদি আজি গৰুজনী মৃত্যু হৈছে গৰুজনী আমাৰ ছাৰে এইটো গেছৰ গেছ হৈছে বুলি কৈছে গেছৰ কি দিছিলা গেছৰ ডি ব্লড দিছোঁ আৰু কি দিছিলা অকল গেছৰ ডি ব্লডে মৰাইছে কেইটা মাৰিছিলা ডিব্লাত অকল এইটো গেছৰ লিকুইডহে কেইটা মাৰিছিলা এটাই দি আছে এটাই দি আছে এতিয়া গেছ বুলি ছাৰে কেনেকৈ ক'লে তেওঁতো ছোৱালী মানে মই আহি ছাৰক ক'লোঁ ছাৰ এইটো বোলে গেছৰ হেৰি আৰু এই মানে কিবা কল খাইছে হেৰি খাইছে কৈছে ন আপুনি মানে গৰুজনী ট্ৰিটমেণ্ট কৰিলে মানে ফাৰ্ষ্ট টাইম আপুনি না আপুনি যে ক'লে যে গৰুজনী গেছ হৈছে এই কথাটো আপুনি ডক্টৰক কৈছে অঁ ছাৰক কৈছে মানে কাৰণ সেইটো আপুনি কেনেকৈ গম পালে এইটো গেছ হৈছে বোলে টেকনিচিয়ান এজন টেকনিচিয়ান আমি ছাৰৰ মানে আমি হস্পিটেলৰ থ্ৰুৰেদি আমি কিছুমান আহি থাকে ন ছাৰ বোলে এনেকুৱা এনেকৈ এইটো গেছেই হৈছে মানে আপুনি অনুমান কৰিলে মানে অনুমান কৰিলেতো গেছ হয় মানে এতিয়া এই গৰুজনী যে মৰি গ'ল এতিয়া কি ক'ব সেইটো গৰুজনী আমাৰ ছাৰহঁত আহি আছে ছাৰহঁতৰ লগত পাতি পেলাই ছাৰহঁতে যি কৰে আপুনি ক'ব বিচাৰে মানে আপোনাৰ একো ভুল নাই মোৰ মানে যিটো ভুল মই ছাৰৰ থ্ৰুৰেদিয়ে কাম কৰিছোঁ আপোনাক পূৰ্ণিমাটিৰ পশু চিকিৎসালয়ৰ ডক্টৰে আপোনাক অনুমতি দিছে মানে সেইটো ছাৰহঁতৰ থ্ৰুৰেদি আমি কিবা এটা ডক্টৰে ডক্টৰে অনুমতি দিছে আপোনাক ডক্টৰে মানে কিবা বেজি মাৰিব থকা থাকিলে সেইটো আমি ছাৰৰ থ্ৰুৰেদি আমি কেতিয়াবা মাৰি দিওঁ এইটো কি ক'ব আপুনি যুক্তিসংগত হয়নে এইটো যে আপুনি যে কামটো আপুনি যে বেজি দিছে বা ডক্টৰৰ পৰা ফোনযোগে আপুনি ট্ৰিটমেণ্ট কৰিছে সেইটো কি ক'ব আপুনি এবাৰ এইটো যুক্তিসংগত হয়নে মানে ছাৰে যদি পঠাইছে এইটো কিবা এটা আমাৰ কিবা এটা হেৰি থকাৰ কাৰণেতো চাগে পঠাইছে ছাৰেতো ঘৰত আছে আপোনাৰ গৰু চব ছাৰ ছাৰটো হেৰি গৰুজনী চাইছে নেকি ছাৰে ছাৰে গৰুজনী মানে হেৰি সিহঁতক মানে ঘৰৰ ফেমিলিৰ কথা পাতি লৈ পেলাইনি কাম মানে গৰুজনী চোৱা নাই মানে নোচোৱাকৈ চিকিৎসা কৰিছে ছাৰৰ সেইটো ছাৰে হেৰি কৰিব কিন্তু ছাৰ ফোন কৰিছে বুলি কৈছে ছাৰ ফোন কৰিছে ইয়ালৈ অহা নাই গৰুজনী চাইছিলে নি মৃত্যু নোহোৱা মানে ফোন কৰিছে ন ফোন কৰাৰ পিছত মৃত্যু নোহোৱা আগত গৰুজনী চাইছিলে নি ডক্টৰে ছাৰ সিহঁত গম পাব ফোন কৰিছে